সব জলা দিয়ে কার্বি লোক কার্বি আংল কাজে পরিস্থিতি দেখি ঈশান বাংলার দর্শকদের জন্য এই মুহূর্তের বড়ো খবর কার্বি আংলাম ভালো পড়ে উত্তপ্ত পাহাড়ি জেলা কার্বি আংলং সোমবার সকালের ঘটনার পর থেকে গোটা রাত জেলায় অসংখ্য দোকানপাট ও ঘরবাড়িতে অগ্নিসংযোগ ও ভাংচুর সহ লুটপাট কিছু গাড়িতেও আগুন ধরিয়ে দেয় দুষ্কৃতিকারীরা পরিস্থিতি নিয়ন্ত্রণে আনতে প্রশাসনের একশো ধারা জারি রণক্ষেত্রে পরিণত হয়েছে পাহাড়ি জেলা কার্বি আংলং জেলার বিভিন্ন এলাকায় থাকা অসংখ্য দোকানে অগ্নিসংযোগ ও একাধিক ঘরবাড়ি ভাঙচুর সহ লুটপাট দুষ্কৃতিকারীদের পরিস্থিতি নিয়ন্ত্রণে বিশাল পুলিশ ও অর্থ সামরিক বাহিনী মোতায়েন উল্লেখ্য গত পনেরো দিন ধরে কার্বি আংলং জেলার কিছু সংগঠন বিভিন্ন দাবিতে আন্দোলন চালিয়ে আসছিল রবিবার পুলিশ এক প্রতিবাদকারীকে আটক করার পর থেকেই পরিস্থিতি উত্তপ্ত হয়ে ওঠে সোমবার উত্তেজিত জনতা কার্বি আংলং সাহিত্য শাসিত পরিষদের মুখ্য নির্বাহী সদস্য তুলিরাম রাংহাঙ্গের ডঙ্কাম স্থিত পৈতৃক বাড়িতে প্রবেশ করার চেষ্টা করতে পরিস্থিতি নিয়ন্ত্রণের বাইরে চলে যায় পুলিশ বাধা দিলে শুরু হয় ধস্তাধস্তি এতে পরিস্থিতি নিয়ন্ত্রণে আনতে পুলিশকে বাধ্য হয়ে শূন্যে গুলি চালাতে হয় এবং সোমবার রাত থেকে জেলার বিভিন্ন এলাকায় চরম উত্তেজনা ছড়ায় দুষ্কৃতিকারীরা দোকানপাট সহ একাধিক বাহনে অগ্নিসংযোগ করার পাশাপাশি বেশ কিছু এলাকায় লুটপাট চালিয়েছে বলে সূত্রের খবর আইন শৃঙ্খলা নিয়ন্ত্রণে প্রশাসন একশো চুয়াল্লিশ ধারা জারি করলেও কার্বি আংরং জেলায় পরিস্থিতি বর্তমানে থমথমে রয়েছে मिस्टर तुलिर जस्ट यू वांट टू सी दिस ये आपका वजह से हुआ है ना यू आर द विक्टिम आप इंजर विजय बिज़्या करना पोलिटिक्स खेलते हैं आपको इसका भरबादा भरना पड़ेगा खिलौनी जो इतना पीसफुल इलाका था उसको आपने बर्बाद कराया है एन इवेंट आई टेल यू माई ब्रदर्स आप लोगों ने बहुत बुरा किया है And इसका जो नतीजा हुआ है ना बहुत बुरा हुआ है बहुत बुरा हुआ है And I wanted to say, आप लोग जो एक कर रहा है ना ये कहीं ना कहीं आप लोग का जिंदगी को खराब करेगा दोस्त ये तुली राम का पोलिटिक्स करके आप लोग बर्बाद किया है and you see, मैं भी बोल रहा हूँ ना यादव जो ये दुकान जलाया घर को तोड़ा, उधर घर चलाया है ये आप लोग अच्छा नहीं किया है बोल रहे ये जो आप लोग करके गया अभी में छोटा छोटा बच्चा लोग डरा हुआ है एंड आई से आप लोग यह बहुत गलत किया है मैम बहुत गलत किया है वी आर वेरी हमको बहुत दुख हुआ है और इतना दुख हुआ है ना? आप आपका यहाँ पे लैंड पे बट वी रिक्वेस्ट यू मैन वी आर बिलीव इन पीस बट यू डिफाइन द पीस ये आप लोग का पीस है ये आप लोग का प्रोटेस्ट है एंड आई रियली वेरी यू मैन मैं आप लोग को सैम करता है ये ये प्रोटेस्ट आप लोग का किया है ना यू सी दिस जैन प्रोटेक्शन यू कम अगेन यू कम अगेन एंड वी विल नो वी विल वेलकम यू वी विल गिव यू आवर लाइफ ओके यू वांट आवर लाइफ नॉट नैन यू कैन टेक आवर लाइफ ओके এদিকে ঘটনার পর মুখ্যমন্ত্রী ওনার প্রতিক্রিয়া ব্যক্ত করতে গিয়ে জানান সেখানে বাস করা অনাকারবি বা যারা সেখানে বাসিন্দা নয় তাদের উচ্ছেদ করার দাবি দীর্ঘদিন ধরে করে আসছে জেলার জনগণ কিন্তু গুয়াহাটি হাইকোর্ট কোন ধরনের উচ্ছেদ না করার একটি নির্দেশনা জারি করেছে ফলে আদালতের নির্দেশ অমান্য করে উচ্ছেদ করাটা সম্ভব নয় বলে জানিয়েছেন মুখ্যমন্ত্রী তিনি জানান জনগণ বিভিন্ন দাবি নিয়ে কার্বি আংলং জেলায় আমরণ অনশনে বসেছিলেন এবং কিছু মানুষের স্বাস্থ্যের অবনতি হওয়ায় তাদের গুয়াহাটি চিকিৎসা মহাবিদ্যালয়ে নিয়ে আসা হয় পরবর্তীতে বিষয়টি গ্রেফতার করা হয়েছে বলে গুজব ছড়া হয় তবে জেলার বর্তমান পরিস্থিতি নিয়ে সেখানে ডিজিপি সহ মন্ত্রী রনজ পেগু সেখানে পৌঁছেছেন সরকার স্থানীয়দের সঙ্গে আলাপ আলোচনার মাধ্যমে বিষয়টি মীমাংসা করতে সক্ষম হবে বলে আশা প্রকাশ করেছেন মুখ্যমন্ত্রী বিশ্ব লোক হিমন্তদিকে বহুদিনৰ পৰা এটা দাবী আছে কিন্তু গুৱাহাটী উচ্চ ন্যায়ালয়ে এটা ইণ্টেৰিম জাজমেণ্ট দিছে যে বৰ্তমান আমি তেওঁলোকক এভিকশ্যন কৰিব নোৱাৰোঁ ক'ৰ্টৰ এগেইনষ্টতকৈ এভিকশ্যন কৰাটো সম্ভৱ নহয় কিন্তু স্বাভাৱিকভাৱে এছাম লোকেতো বিচাৰিছে যে ইমিডিয়েট এভিকশ্যন হ'ব লাগে এই ক্ষেত্ৰত আমৰণৰখন কৰি আছিলে যেতিয়া স্বাস্থ্যৰ অৱনতি ঘটিলে আমি তেওঁলোকক গুৱাহাটী মেডিকেল কলেজলৈ লৈ আহিলোঁ তাতে এটা বাতৰি কোনোবাই উলিয়াই দিলে যে আমি তেওঁলোকক গ্ৰেপ্তাৰ কৰিছোঁ কোনো গ্ৰেপ্তাৰ কৰা হোৱা নাই চিকিৎসাৰ কাৰণে অনা হৈছিল ডি জি পি তাতে আছে ময়ো সকলোৰে লগত কথা পাতি আছোঁ আৰু যিসকল মেডিকেলত আছিলে তেওঁলোক এতিয়া ঘৰলৈকে ঘূৰি যাব আৰু মই ভাবোঁ যে বিষয়টো আমি আলাপ আলোচনাৰ মাজেৰে আমি ইয়াক নিষ্পত্তি কৰিব পাৰিম কাৰণ হাইক'ৰ্টৰ ৰায় এটাৰ বিপক্ষে আমি কিবা এটা কৰিম বুলি ক'লেও কৰিব নোৱাৰোঁ কিন্তু আমি একেলগে হাইক'ৰ্টত কথাটো আলোচনা কৰিব পাৰোঁ বা এক্ৰছ দ্য টেবুল বহি আমি আলোচনাও কৰিব পাৰোঁ মন্ত্ৰী ৰণোজ পেগু তালৈকে গৈ আছে আৰু ডি জি পি ইতিমধ্যে তাত উপস্থিত হৈছে মই ভাবোঁ যে ঘটনাটো আমি নিয়ন্ত্ৰণত আনিব পাৰিম আৰু পৰৱৰ্তী সময়ত যিসকলে এইটো আন্দোলন কৰি আছে তেওঁলোকৰ লগত মই নিজেও কথা পাতিম মোৰ বিশ্বাস আছে যে আমি সমস্যাটো আলাপ আলোচনাৰ মাজেৰে সমাধান কৰিব পাৰিম মই তাকে কৈছোঁ যে তুলিৰাম ৰংহাঙে নিজেও বিচাৰে যে আমি এভিকশ্যন কৰোঁ কিন্তু হাই ক'ৰ্টৰ অৰ্ডাৰ হ'লেতো তুলিৰাম ৰংহাং নহয় ময়ো কৰিব নোৱাৰোঁ গতিকে যোনেই ঘৰ আক্ৰমণ কৰিছে বা থানাখনতো অলপ আক্ৰমণ কৰিব চেষ্টা কৰিছে এইটোৱে সমাধান একো নালাগে বৰঞ্চ কালি যেতিয়া হাই কোৰ্টে গম পাব যে আমাৰ অৰ্ডাৰ থকাৰ পিছতো কোনোবাই আমাৰ অৰ্ডাৰটো ভায়লেট কৰিবৰ কাৰণে জবৰদস্তি কৰিছে তেতিয়াতো হাই কৰ্টৰ আৰু বেছিহে খং উঠিব সাধাৰণতে হাই কোৰ্টে কেছ দিলে কিবা অৰ্ডাৰ দিলে আমি কি কৰোঁ হাই কোৰ্টলৈকে আহোঁ হাই কোৰ্টে নামানিলে আমি ছুপ্ৰিম কোৰ্টলৈকে যাওঁ কিন্তু হাইক'ৰ্টৰ অৰ্ডাৰ থকা বিষয় এটাত আমি যদি কাজিয়া পেচাল কৰোঁ তেতিয়া হাইকোৰ্টে আলোচনা ৰাস্তাটোওতো তাত প্ৰশ্নবোধক চিন আহিব সেইকাৰণে মই ভাবোঁ যে যিসকলে এইটো কৰিছে তেওঁলোকে হয়তো কথাটো ভালকৈ বুজা নাই বা হাইকৰ্টৰ জাজমেণ্টটো দেখা নাই এতিয়া ডি জি পিয়ে তেওঁলোকৰ লগত কথা পাতি আছে ময়ো কথা পাতি আছোঁ মই ভাবোঁ যে ৰাতিৰ ভিতৰতে পৰিস্থিতি নিয়ন্ত্ৰণত আহিব